ভারতীয় জনতা পার্টিয়ে জিকি আছে। ইয়ার আগতেও যেতিয়া বিজেপির কোনো সংগঠন নাছিল 20 বছর আগত, তেতিয়াও বিজেপি ইয়াত জিকিছে। সংগঠন যথেষ্ট কটকটিয়া হয়ে আছে দুই ফালে। আৰু আমাৰ নিজৰ দলৰ কথাটো কবলৈ গলে, আমি বিটিচিত আমাৰ সংগঠন সম্পূৰ্ণ আছে, কিন্তু বিটিচিৰ বাহিৰত আমি শূন্যৰ পৰা আৰম্ভ কৰিছোঁ। গতিকে সেই ক্ষেত্ৰত আমি বিটিচিৰ ভিতৰত আগন্তুক যি 12 মাহমান পিছত যি বিটিচি ইলেকশ্যন হ'ব, তাৰ কাৰণে আমি ভোটখিনি একত্ৰিত কৰি ৰখাৰ কাৰণে নিৰ্বাচন খেলাটো অন্যতম কাৰণ। কাৰণ 11 লাখ ভোট য'ত আমাৰ সংগঠন নাই দৰং জিলাত, তেনেকুৱা ক্ষেত্ৰত এটা ৰাজনৈতিক দলে মানুহক শূন্যৰ পৰা আনি পেলাই তাৰ পৰা 4-5 লাখ ভোট লোৱাটো সম্ভৱ নহয়। তথাপি মই মঙলদৈত চাইছোঁ, আমি যথেষ্ট ভোট পাইছোঁ, চাইজেবল ভোট এটা আমি পাইছোঁ। আৰু তাত কংগ্ৰেছ দলেও এটা চাইজেবল ভোট পাইছে, মঙলদৈত যথেষ্ট ভোট পাইছে কংগ্ৰেছ দলেও, তেওঁলোকৰ দলে চিপাঝাৰত কম পাইছে। গতিকে মই তাকে কৈ আছোঁ, আমি দলগাঁও সমষ্টিত যিটো আশা কৰিছিলোঁ, এইবাৰ সংখ্যালঘু যিখিনি লোক, সেই সংখ্যালঘু লোকসকলে সৰহ সংখ্যকে কংগ্ৰেছক ভোট দিয়া দেখিবলৈ পোৱা গৈছে এতিয়ালৈকে যিটো ট্ৰেণ্ড। গতিকে সেইফালৰ পৰা তেওঁলোকে দিল্লীৰ লগত কম্পেয়াৰ কৰি বোধহয় তেওঁলোকে ভোট দিয়াৰ কথা চিন্তা কৰিলে। আৰু ভোটাৰসকলে এবাৰো নাভাবিলে যে তেওঁলোকৰ প্ৰাৰ্থীগৰাকী 20 বছৰ হাৰিছে, এইবাৰো হাৰিব, সেই কথাটো নাভাবিলে। তাৰমানে পোনপটীয়াকৈ দৰং ওদালগুৰিত কংগ্ৰেছ দলে, আমি আগতীয়াকেই কৈছিলোঁ তেওঁলোকক যে কংগ্ৰেছক আমিও সমৰ্থন দিছিলোঁ, AIDFও সমৰ্থন দিছিল তেতিয়াও নিজিকে। এতিয়া AIDF কংগ্ৰেছ কোনো নাই তেওঁলোকৰ লগত, আপোনালোকে কেনেকৈ জিকিব বুলি কোৱাৰ পিছত তেতিয়া সভাপতিৰ কোনো উত্তৰ নাছিল ভূপেন বৰা ডাঙৰীয়াৰ, আৰু অন্য কথাহে কৈছিল, যিটো কথাৰ এতিয়া ক'লে কোনো ভেলু নাই। সেই সময়ত তেওঁলোকে যিটো কথা কৈছিলে, আৰু মাজতে উল্লেখ কৰিছে যে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক তেওঁলোকে প্ৰক্ষেপ কৰা বুলিও মাজতে আমাৰ কমলপুৰৰ বিধায়কগৰাকীয়ে খুব সজোৰে কৈছিল। গতিকে তেনেকুৱা যদি হৈছে তেতিয়াহ'লে কংগ্ৰেছে নিজে বিবেচনা কৰা উচিত আছিল যে আমি ইয়াত বিজেপিক পৰাজিত কৰিবৰ কাৰণে আহিছোঁ। চাওক, মুজিবুৰ ৰহমান বা মই কোনেও আমি ভোটটো ভিতৰত আমি নোসোমাওঁ, নিজৰ নিজৰ স্বাধীনতা আছে ভোটটো। এতিয়া আমি এই মুহূৰ্তত ওদালগুৰি আৰু মাজবাট, এই 4টা সমষ্টিৰ ভিতৰত ওদালগুৰি আৰু মাজবাটত আমাৰ বেয়া হোৱা নাই। ওদালগুৰি মাজবাট সম্পূৰ্ণ প্ৰতিদ্বন্দ্বিতাত আছে এতিয়াও, ওদালগুৰিতো আমি 1 নম্বৰ হৈ আছোঁ। আমি ভাবোঁ যে এই 2টা ছিটত আমি শেষলৈকে 1 নম্বৰ হৈ থাকিম। কিন্তু টংলাত যিটো ডিফাৰেঞ্চ, সেই টংলাৰ ডিফাৰেঞ্চটো আমি মিটাব পাৰিম নে নাই সেইটো সম্ভৱ, আমি সেইটো চাব লাগিব। গতিকে যথেষ্ট আগবাঢ়িছে ভাৰতীয় জনতা পাৰ্টীয়ে ইয়াত, আৰু এনেধৰণে ট্ৰেণ্ড থাকিলে ভাৰতীয় জনতা পাৰ্টীক পৰাজিত কৰাটো সম্ভৱ নহয়। AIDFৰ বিদায় দিছে নেকি? আপোনাৰ নিজৰ সমষ্টি বুলি ক'ব লাগিব, যিটো কলাগাঁও সমষ্টি আছিল, নিজৰ সমষ্টিতে আপুনি এনেকুৱা হ'ল আপোনাৰ বিধানসভাত? চাওক, আপুনি জানে নে নাজানে নাজানো, আমাৰ 10টা পঞ্চায়ত, তাৰে 9টা পঞ্চায়ত আমাৰ দলগাঁও আৰু মঙলদৈত পৰিলে, আৰু মই তাতেই হায়েষ্ট ভোট পাইছিলোঁ, 35,000 ভোট পাইছিলোঁ। আপুনি 35,000 ভোট ডাইৰেক্ট মাইনাচ কৰিবই পাৰে, মইনো কিমান পাইছিলোঁ? 61,000, 7,000ত মই জিকিছোঁ, তাৰপৰা আপুনি 35,000 মাইনাচ কৰকচোন। গতিকে অংকবিলাক তেনেকুৱাহে, পোনপটীয়াকৈ নহয়। এতিয়া টংলা সমষ্টিততো মই কামেই কৰা নাই, কি কাম কৰিছোঁ টংলাত? 0, কাৰণ আমাৰ এটা মানে মুদৈপুৰীটো আছে, তাৰপিছততো টংলা সমষ্টিত বাকীকেইটা নাই, নে হৰিচিঙা আছে, নে এইটো আমাৰ খালিংদুৱাৰ আছে, নে আমাৰ বাগিচা টাচ কৰা এইটো কি চিট, সেইটো আছে, এটা চিট আমাৰ তাত নাই। আৰু আপোনালোকে এটা কথা জনা উচিত যে ইয়াত 16টা MCLA চিট আছিল, 16টা MCLAত DPFৰ এটা আছে, বাকী 15টাই UPPL আৰু BJPৰ। তেনেকুৱা কাৰকবিলাকেও নিশ্চয় ইয়াতে কাম কৰিছে। আপোনালোকৰ আচলতে বিৰোধী ঐক্যৰ অভাৱত এই সমষ্টিটো পুনৰ নিব সক্ষম হ'ব নেকি BJPয়ে? কাৰণ বিৰোধী ঐক্য, আমি বিৰোধী ঐক্যত যোৱাই নাছিলোঁ, আমি অকলে নিৰ্বাচন খেলিছোঁ। এতিয়া বিৰোধী ঐক্যটো কৰিছিলে, নেতৃত্ব লৈছিলে কংগ্ৰেছে, তেওঁলোকক আমি বিৰোধী ঐক্যৰ কথা আমি খুব জোৰ দি ক'ব নোৱাৰোঁ, আমি বিৰোধী ঐক্যত নাই। আৰু আমি
অকলে খেলিছিল। আমার লক্ষ্য উদ্দেশ্যটো মই এইকাৰণে কৈছো যে এবছর পিছত হবলগীয়া এম সি এল এ ইলেকশনত আমি বিটিসি অঞ্চলৰ ভোটকেইটা একত্রিত করে রাখব লাগে। বেলেগ সিম্বলত ভোট দিবলৈ দিলে ইমিডিয়েটলি আপনি ছয় সাত মাহ পিছৰ পৰা কেম্পেইনত লাগিব লাগিব। কোনো কারণত আমি তেওঁলোকক ঘূৰাই আনোতে আৰু বেছি কষ্ট হয়। ইয়াৰ পূৰ্বৰ নির্বাচন সময়ত আমি দেখিছোঁ, যোৱাবার আমি ইলেকশনত দিলীপ শইকীয়াকে আমি বিপিএফে ভোট দিছিলোঁ, ডেৰ দুই লক্ষ ভোট আমি তেওঁক দিছিলোঁ। তেতিয়া তিনিটা সমষ্টি আছিল, ডেৰ দুই লক্ষ আমি তেওঁক ভোট দিছোঁ। আৰু তাৰ পিছতেই ইমিডিয়েটলি যেতিয়া এম এল এ ইলেকশন হ'ল আমি সাফাৰ কৰিছোঁ, যথেষ্ট সাফাৰ কৰিছোঁ।